So আজি আমি দশমমান শ্ৰেণীৰ এ লেটাৰ টু গড নামৰ চেপ্টাৰটো পঢ়িম তোমালোকে বহি কলমবিলাকো উলিয়াই ল'বা যাতে মিনিংছবিলাক লিখি লৈ যাব পাৰা They say faith can move mountains, but what should we put our faith in? মানুহে কয় যে বিশ্বাসে পৰ্বতকো অতৰাব পাৰে মুভ কৰাব পাৰে but what should we put our faith in? So কিন্তু আমি আমাৰ বিশ্বাস ক'ত লগাম মানে this is the question this story delicately poses আৰু সেইটোৱে সেই বিষয়ে ষ্টৰীটো ইয়াত পুংখানুপুংখভাৱে উপস্থাপন কৰা হৈছে যে আমি আমাৰ বিশ্বাসটো ক'ত আচলতে ব্যৱহাৰ কৰিব লাগে ক'ত ল'ব লাগে Lencho is a farmer who writes a letter to God when his crops are ruined. Lencho এজন খেতিয়ক আছিল আৰু যোনে ভগৱানলৈ এখন চিঠি লিখিছিলে তাৰ যেতিয়া শস্যবিলাক নষ্ট হৈছিলে asking for 100 pesos does Lencho's letter reach God does God send him the money so যেতিয়া মানে শস্যবিলাক নষ্ট হৈছিলে so ভগৱানলৈ এখন চিঠি লিখিছিলে 100 pesos বিচাৰি আৰু সেই চিঠিখন লেঞ্চোৱে ভগৱানে পালেনে আৰু ভগৱানে পইচা পঠিয়ালেনে think what your answers to these questions would be and guess how the story continues before you begin to read it so hey answer to bhaba je bhagavane চিঠিখন পালে নে বা ভগৱানে pesos পঠিয়ালে নে 100 pesos so hey বিষয়ে ভাবা আৰু তোমালোকে এটা মানে অনুমান কৰি এটা answer দিয়া so তোমালোকে যদি ইংলিশ আৰু সোশ্যাল সায়েন্সৰ বাবে টিউচনছ বিচাৰিছা অনলাইন তেতিয়া হলে মোৰ লগত যোগাযোগ কৰিব পাৰা নম্বৰটো কমেন্ট সেকশনত দিয়া আছে So story to ekhini pra start hoise the house the only one in the entire valley set on the crest of a low hill so guttei valley to matro eta ghor ase jitu mane ekdom sorry hirkhongkhot ase from this height one could see the river and the field of ripe corn dotted with the flowers that always promised a good harvest aru tar he height tur pora hekhini ussotar pora mane tolot ki dekha jay নদী আৰু মানে হুকাই থকা শস্যবিলাক দেখা যায় ফুটফুটিয়া ফুলবিলাক দেখা যায় যিবিলাক মানে আহি থকা দিনবিলাকত মানে এটা ভাল খেতি মানে পাব বুলি মানুহে মানে এটা আশা থাকে আৰু মনত সেইখিনি দেখি the only thing the earth needed was a downpour or at least a shower আৰু সেইখিনি সময়ত মানে পৃথিৱীক মানে এজাক ভাল মানে ধাৰাসাৰ বৰষুণ লাগে যেনেকে বহুত আমি গৰমত বহুত এজাক ভাল বৰষুণৰ কাৰণে অপেক্ষা কৰো ঠিক তেনেকে সেই শস্যখিনি ভাল হ'বলৈ মানে মানুহক এটা ভাল তাৰ পৰা এটা ইনকাম দিবলৈ মানে এটা ভাল ধাৰাসাৰ বৰষুণ আহিব লাগে এজাক throughout the morning Lencho who knew his fields intimately had done nothing else but see the sky towards the northeast so morning Lencho মানে জানিছিল যে মানে এতিয়ালৈ মানে একো হোৱা নাই so বৰষুণে যাক আহা নাই so আকাশখনলৈ চাইছে যেহেতু আগৰ দিনৰ মানুহবিলাক আকাশখনলৈ চাই মানে বৰষুণ কেতিয়া আহিব বা সময় নিৰ্ধাৰণ কৰিছিল so হেতু কাৰণে আকাশখনলৈ চাইছিল উত্তৰ পূব দিখলৈ চাইছিল মানে আকাশনৰ ফালে now we are really going to get some water omen so na আমি এতিয়া কৈছে কি অলপ বৰষুণ হয়তো পাব পাৰো পানী পাব পাৰো the omen who was preparing supper replied yes god willing এগৰে মাইকি মানুহগৰাকী যিগৰাকী মানে গধূলি কাৰণে আহাৰ তৈয়াৰ কৰি আছিল প্ৰস্তুত কৰি আছিল তেখেতে কৈছে যে হয় যদি ভগৱানে ইচ্ছা কৰে পাব পাৰো the older boys were working in the field আৰু যিবিলাক মানে অলপ ডাঙৰ লৰা আছিল সিহঁতে কি কৰিছিল ফিল্ডত মানে পথাৰত শস্যত কাম কৰি আছিল পথাৰত actually while the smaller ones were playing near the house until the omen called to them all আৰু সৰু বিলাকে খেলি আছিল ঘৰৰ ওচৰতে যেতিয়ালৈ মানে গধূলি আহাৰ খাব কাৰণে সিহঁতক মাতা নহয় মানে তেতিয়ালৈ মানে খেলিয়ে থাকিছিল come for dinner it was during the meal that just as Lencho had predicted big drops of rain began to fall so তাৰ পিছত যেতিয়া মানে গধূলি আহাৰ টাইম হৈছিল তেতিয়া মানে লেঞ্চোয়ে সেইখিনি সময় যেহেতু আকাশখনলৈ চাইছিল so সেইখিনি সময় কৈছিল যে ডাঙৰ হয়তো বৰষুণ আহাৰ সম্ভাৱনা আছে in the north is huge mountains of clouds could be seen approaching আৰু উত্তৰ যেতিয়া যেহেতু আকাশনৰ ফালে চাইছিল লেঞ্চোৱে সো কৈছে যে নৰ্থ ইষ্টৰ ফালে উত্তৰ পূবৰ ফালে পাহাৰখনৰ ফালে কি কৰিছে
যিবিলাক মেঘ আছিলে মানে কাষ চাপি অহা দেখা গৈছিলে দ্য এয়াৰ ৱাজ ফ্ৰেছ এণ্ড চুইট বতাহটো সেইখিনি সময়ত বহুত সতেজ আৰু ধুনীয়া আছিলে দ্য মেন ৱেণ্ট আউট ফৰ ন' আদাৰ ৰিজন দেন টু হেভ দ্য প্লিজাৰ অফ ফিলিং দ্য ৰেইন অন হিজ বডি আৰু লেঞ্চো ওলাই গৈছিলে কিহৰ কাৰণে একো ৰিজন নাছিলে বাট সেই বৰষুণটো নিজৰ বডিত মানে ফিল কৰিবলৈ মানে বহুত সময়ৰ পিছত যিহেতু বৰষুণ আহিছে সেইটো ফিল কৰিবলৈ ওলাই গৈছিলে এণ্ড ৱেন হি ৰিটাৰ্ণ হি এক্সক্লেইম আৰু যেতিয়া ঘূৰি আহিছিলে সি মানে এক্সক্লেইম হৈছিলে মানে যে মানে বহুত হেপী হৈছিলে আৰু দিজ আৰ নট ৰেইন ড্ৰপছ ফলিং ফ্ৰম দ্য স্কাই দে আৰ নিউ কইনছ আৰু এইবিলাক কৈছে বৰষুণ নহয় এইবিলাক হৈছে নিউ কইনছ মানে নতুন পইচা মানে বৰষুণৰ ইয়াৰ হৈছে বৰষুণ পৰা নাই পইচা পৰিছে কিহৰ কাৰণে বৰষুণ পৰিলে যিহেতু শস্য ভাল হ'ব সেইটো কাৰণে লেঞ্চোৱে তেনেদৰে মানে নিজৰ ফিলিংছটো এক্সপ্ৰেছ কৰিছে দ্য বিগ ড্ৰপছ আৰ টেন্স এণ্ড পিচেছ এণ্ড দ্য লিটিল ওৱানছ আৰ ফাইভছ কৈছে যে ডাঙৰ ডাঙৰ যিবিলাক বৰষুণৰ টোপাল পৰিছে সেইবিলাকৰ মূল্য 10 চেণ্ট হয় আৰু যিবিলাক সৰু হয় সেইবিলাকৰ 5 উইথ এ ছেটিছফাইড এক্সপ্ৰেছন হি ৰিগাৰ্ডেড দ্য ফিল্ড অফ ৰাইপ কৰ্ণ উইথ ইটছ ফ্লাৱাৰ্ছ ড্ৰেপড ইন এ কাৰ্টেন অফ ৰেইন আৰু তাৰমানে সেইটো সন্তুষ্টিৰ এটা মানে এক্সপ্ৰেছন লৈ সি কৈছিল যে পথাৰত থকা যিবিলাক মানে শুকাই যোৱা শস্য আছিলে আৰু ফুল আছিলে সেইবিলাক কি হৈছিলে যেন এখন পৰ্দাত বান্ধিহে থৈ দিছিলে মানে বৰষুণৰ আৰু এতিয়া মানে বৰষুণ আহিছে সেইবিলাক মানে ফুল খাব বাট ছাডেনলি এ ষ্ট্ৰং ৱাইণ্ড বিগান টু ব্ল' এণ্ড এলং উইথ দ্য ৰেইন ভেৰি লাৰ্জ হেইলষ্ট'নছ বিগান টু ফল কিন্তু হঠাতে কি হ'ল এটা এজাক আকৌ মানে ডাঙৰ বতাহ ধুমুহা আহিলে আৰু লগতে বৰষুণৰ লগত শিল পৰিবলৈ ধৰিলে বহুত ডাঙৰ ডাঙৰ শিলাবৃষ্টি হ'বলৈ ধৰিলে দিছ ট্ৰুলি ডিড ৰিজেম্বল নিউ চিলভাৰ কইনছ আৰু এইবিলাক মানে এনেকুৱা লাগিছিল যেন কিবা চিলভাৰৰ কইনহে পৰিছে চিলভাৰৰ কিবা টকা মানে পৰিছে এনেকুৱা দ্য বয়জ এক্সপ'জিং দেমছেলছ টু দ্য ৰেইন আৰু ল'ৰাবিলাকেও মানে বৰষুণত ওলাই গৈছে মানে এনজয় কৰিবলৈ ওলাই গৈছে ৰান আউট টু কালেক্ট দ্য ফ্ৰজেন পেলছ আৰু মানে ফ্ৰজেন পেলছ মানে যিবিলাক বৰষুণৰ শিল পৰি মানে পৰি যায় ন সেইবিলাকক মানে বুটলিবৰ কাৰণে ওলাই গৈছে It's really getting bad now, exclaimed the man. আৰু যিহেতু মানে সেইটো ষ্টপ নহ'লে তেতিয়া বহুত পৰিলেতো খেতি পথাৰ নষ্ট হ'ব শিল বৰষুণ পৰিলে চ' কৈছে যে এইটো বহুত এতিয়া বেয়া হ'বলৈ গৈ আছে মানে মানুহজনে কৈছে আই হোপ ইট প্ৰচেছ কুইকলি যে এইটো মানে সোনকালে যাতে বন্ধ হয় শিল পৰাটো মই কৈছে এইটোৱে মানে আশা কৰিম ইট ডিড নট পাছ কুইকলি কিন্তু এইটো সোনকালে মানে নগ'ল ফৰ এন আৱাৰ দ্য হেইল ৰেইন অন দ্য হাউচ দ্য গাৰ্ডেন দ্য হিল চাইড দ্য কৰ্ণ ফিল্ড অন দ্য হোল ভেলী আৰু গোটেই সেই উপত্যকাটোত প্ৰায় 1 ঘণ্টাৰ কাৰণে মানে কি হ'ল বৰষুণ পৰিয়ে থাকিল শিল বৰষুণ পৰিয়ে থাকিল গোটেই মানে যি শস্য পথাৰ আছিলে বাগিচা আছিলে সকলোতে মানে পৰিলে দ্য ফিল্ড ৱাজ হোৱাইট এজ ইফ কভাৰ্ড উইথ চল্ট আৰু নিমখেদি যেন মানে কভাৰহে কৰি থৈ দিছে তেনেকে ধৰণে গোটেই শস্য মানে পথাৰখনত পৰি আছে বগা হৈ not a leaf remained on the trees the corn was totally destroyed the flowers were gone from the plants Lencho's soul was filled with sadness আৰু গছত মানে এটা পাতটো বাচি থকা নাছিল এনেকুৱা পৰ্যায়ত শিল পৰিছিল যে শস্যবিলাক টোটেলি মানে ধ্বংস হৈ গৈছিল ফুলবিলাক নাইকিয়া হৈ গৈছিল আৰু লেঞ্চৰ মানে বহুত মনত কষ্ট পাইছিল যিহেতু মানে সেই শস্যখিনি কি বুলি কয় সিহঁৰ বছৰটোৰ কাৰণে ইনকাম আছিলে আৰু সেইখিনি যেতিয়া নষ্ট হ'ল লেঞ্চৰ মানে বহুত দুখ লাগিছিল when the storm had passed he stood in the middle of the field and said to his sons আৰু যেতিয়া মানে শিলাবৃষ্টি মানে শিল বৰষুণ যেতিয়া মানে নাইকিয়া হৈ গ'ল সি মানে পথাৰখন চাব আহিছে শস্যবিলাক চাব আহিছে আহি পথাৰৰ মাজত আহি কৈছে যে প্লাগ অফ লকাষ্ট উড have left more than this সি কৈছে যে মানে যেতিয়া মানে লকাষ্ট মানে হ'ল ফৰিং মানে কাকতি ফৰিং একচুয়ালি কাকতি ফৰিঙে যেতিয়া মানে জাকবিলাক আহে তেতিয়া মানে যি ধ্বংস মানে মহামাৰী সদৃশ চলায় ফৰিঙে মানে শস্য পথাৰত তো সেইবিলাকেও চাগে মানে কিবা এটা হ'লেও মানে আমাৰ কাৰণে ৰাখি থৈ গ'লহেঁতেন কিন্তু এই শিল বৰষুণ আহি মানে আমাৰ মানে শস্য এনেকুৱাকে ধ্বংস কৰিলে যে আমি একোৱেই ইয়াৰ পৰা এতিয়া নাপাওঁ কিন্তু তাৰ সলনি যদি কাকতি ফৰিং আহি আমাৰ শস্য পথাৰত যদি মানে আহিলে হয় তেতিয়া হয়তো অলপ নষ্ট কৰিলে হয় কিন্তু অলপ হ'লেও আমাৰ কাৰণে মানে বচাই ৰাখিলেহেঁতেন দ্য হেইল হেজ লেফট নাথিং কিন্তু শিল বৰষুণে আমাক মানে কি কৰিলে শিলাবৃষ্টি আমাৰ কাৰণে একোৱেই বাকী নৰখালে দিছ ইয়েৰ উই উইল হেভ ন' কৰ্ণ আৰু এই বছৰত আমাৰ কাৰণে হয়তো কোনো শস্য নাই ডেট নাইট ৱাজ এ ছৰ'ফুল ওৱান
আৰু সেই ৰাতিটো সিহঁতৰ কাৰণে বহুত মানে দুখ লগা ৰাতি আছিল ইমান কষ্ট কৰি মানে যিহেতু শস্যখিনি বচাব নোৱাৰিলে অল আৱাৰ ৱৰ্ক ফৰ নাথিং আমি ইমান মানে কষ্ট কৰিলো এইবিলাক মানে একোৱেই নাছিলে দেয়াৰ ৱাজ ন' ওৱান হু কেন হেল্প আছ উই উইল অল গ' হাংৰি দিছ ইয়েৰ চ' কৈছে যে আমাক এতিয়া ইয়াৰ পৰা কোনো বচাব নোৱাৰিলে আমি এই বছৰ হয়তো ভোকতে থাকিম But in the hearts of all who live in that solitary house in the middle of the valley, there was a single hope, help from God. আৰু সেই যিটো উপত্যকা আছে তাত অকলে থকা মানুহ এজনৰ কাৰণে ভেলিটোৰ মাজ ভাগত তাত কাৰণে কি আছিলে মাত্ৰ এটাই আশা আছিলে ভগৱানৰ পৰা মানে সহায় পোৱা যিহেতু শস্য পথাৰ নষ্ট হৈ গ'ল কোনে সহায় কৰিব কোনো সহায় নকৰে চ' গতিকে ভগৱানৰ পৰাই আশা আছিল যে ভগৱানে কিবা এটা নিশ্চয় কৰিব ডোন্ট বি চ' আপছেট ইভেন দো দিছ চিমছ লাইক এ টোটেল লছ ৰিমেম্বাৰ ন' ওৱান ডাইজ অফ হাংগাৰ কৈছে যে নিজকে নিজে এটা মানে সান্তনা দিছে যে ইমান মানে দুখ নকৰিবা আৰু যে যদিও মানে এইটো গোটেই মানে নষ্ট হৈ গ'ল তথাপিও কোনো ভোকত মানে নমৰে সেই বুলি মানে নিজকে নিজে এটা সান্তনা দিছে ডেটছ হোৱাট দে চে ন' ওৱান ডাইজ অফ হাংগাৰ চ' মানুহবিলাকে কয় কোনেও ভোকত নমৰে সেই বুলি নিশ্চয় তোমালোকে সেইটো কথা শুনি চাওঁ যে কোনেও ভোকত নমৰে বুলি মানে কি কৰে মানুহে কয় কথাষাৰ চ' সেই কথাষাৰকে মানে কৈ সান্তনা লৈছে আৰু লেঞ্চই অল থ্ৰু দ্য নাইট লেঞ্চ থট অনলি অফ হিজ ওৱান হোপ আৰু গোটেই ৰাতি লেঞ্চই সেই হোপটোৰ কথা সেই আশাখিনিৰ কথা বাচি মানে ভাবি থাকিলে যে মানে কেনেকে ভগৱানৰ পৰা হেল্প পাব ভগৱানে হেল্প কৰিব দ্য হেল্প অফ গড হুজ আইজ এজ হি হেড বিন ইনষ্ট্ৰাক্টেড চি এভৰিথিং ইভেন হোৱাট ইজ ডিপ ইন ওৱানছ কনচাইন্স চ' মানুহৰ বিবেকত যদিও এটা কথা থাকে তথাপি মানে ভগৱানৰ কাৰণে এটা আশা থাকে মানে ভগৱান যিহেতু ভগৱানে কৰিছে এনেকুৱা ধৰণৰ মানে চ' সেইবিলাক কথাই মানে লেঞ্চই গোটেই ৰাতি মানে ভাবি থাকিল আৰু লেঞ্চ ৱাজ এন অক্স অফ এ মেন ৱৰ্কিং লাইক এন এনিমেল ইন দ্য ফিল্ডছ বাট ষ্টিল হি নিউ হাউ টু ৰাইট লেঞ্চ কি কৈছে লেঞ্চ যদিও মানুহ আছিল কিন্তু সি মানুহ হ'লেও মানে সি তাৰ এনেকুৱা মানে কেপাচিটি আছে যে সি ষাঁড় গৰুৰ নিচিনা মানে কাম কৰিব মানে বহুত কাম কৰে পৰিশ্ৰমী মানুহ ক'ব গ'লে চ' তথাপিও গোটেই মানে দিনটো ফিল্ডত কাম কৰে মানে যেনেকৈ ধৰি লওক ষাঁড় গৰুৰ যেনেকৈ কষ্ট কৰে পথাৰত চ' ঠিক তেনেদৰে লেঞ্চো মানে এনেকুৱা এজন বহুত পৰিশ্ৰমী মানুহ আছিল বহুত কাম কৰে মানে কিন্তু তথাপিও মানে যদিও মানে পৰিশ্ৰমী কাম কৰে তথাপিও মানে কেনেকৈ লিখিব লাগে সেই বিষয়ে জানে দ্য ফলোয়িং ছানডে এট ডে ব্ৰেক হি বিগেন টু ৰাইট এ লেটাৰ হুইচ হি হিমছেল্ফ উড কেৰি টু টাউন এণ্ড প্লেচ ইন দ্য মেইল ইট ৱাজ নাথিং লেছ দেন এ লেটাৰ টু গড আৰু সেইদিনাখনৰ তাৰপিছত কি কৰিলে এটা দেওবাৰত দিনৰ মানে ব্ৰেক টাইমত আজৰি টাইমত কি কৰিলে এখন চিঠি লিখি সেইখন লৈ চহৰলৈ গ'ল কিহত মেইল বক্সত পোষ্ট কৰিবলৈ আৰু সেই চিঠিখন কাৰলৈ লিখিছিলে ভগৱানলৈ লিখিছিলে গড হি ৰোট সি লিখিলে যে ভগৱান ইফ ইউ ডোণ্ট হেল্প মি মাই ফেমিলি এণ্ড আই উইল গ' হাংৰি দিছ ইয়াৰ আই নিড এ 100 pesos ইন অৰ্ডাৰ টু শ্ব' মাই ফিল্ড এগেইন এণ্ড টু লিভ আনটিল দ্য ক্ৰপ কামছ বিকজ দ্য হেইলষ্টৰ্ম চ' লিখিলে যে ভগৱান যদি তুমি মোক সহায় নকৰা মোৰ যিটো পৰিয়াল আছে ভোকত থাকিব এই বছৰ আৰু সেইকাৰণে মোক 100 pesos লাগে কিহৰ কাৰণে মোৰ শস্যবিলাক আকৌ মানে সিঁচিবলৈ মোক মানে আকৌ যিহেতু শস্য সিঁচিবলৈ মূলধনৰ প্ৰয়োজন গোটেই শস্যখিনি যেতিয়া নষ্ট হ'ল চ' সিহঁতে আৰু ক'ত শস্য পাব চ' এতিয়া ভগৱানে যদি সহায় নকৰে উপায় নাই সেইকাৰণে ভগৱানক খুজিছে যে তুমি যদি মোক 100 pesos দিয়া তেতিয়াহে মই সেই মোৰ শস্যবিলাক আকৌ সিঁচিব পাৰিম কাৰণ সেইবিলাক শস্য শিলাবৃষ্টিত নষ্ট হৈ গৈছিলে হি ৰোড টু গড অন দ্য এনভেলপ আৰু সি যেতিয়া মানে লিখিছিলে তো চিঠিখনত লিখি দিছিলে যে টু গড মানে ভগৱানলৈ বুলি পুট দ্য লেটাৰ ইনচাইড এণ্ড ষ্টিল ট্ৰাবল ৱেন টু টাউন এট দ্য পোষ্ট অফিচ হি প্লেচড এ ষ্টাম্প অন দ্য লেটাৰ এণ্ড ড্ৰপ ইট ইন টু দ্য মেইল বক্স আৰু গ'ল ভগৱানলৈ লিখিলে চিঠিখন এনভেলপত ভৰালে সামত ভৰাই কৰি লিখি মানে ষ্টাম্প মাৰিলে তোমালোকে যদি পোষ্ট অফিচ যোৱা মানে বা তোমালোকৰ দেউতা বা মাহঁতক সুধি চাব পাৰা মানে তেওঁলোকে পোষ্ট অফিচ আগতে যিহেতু বেলেগ একো ব্যৱস্থা নাছিলে চ' পোষ্ট কৰিছিলে মানুহে চ' পোষ্ট অফিচত কেনেকৈ ষ্টাম্প কৰে কি কৰে সেইবিলাকৰ বিষয়ে তোমালোকে জানি চাব আৰু পোষ্ট অফিচ গ'লেও তোমালোকে গমেই পাবা চ' সেইখিনি কৰি লেঞ্চয়ে কি কৰিলে লেটাৰখন পোষ্ট অফিচত দি থৈ আহিলে ওৱান অফ দ্য এমপ্লয়িজ হু ৱাজ এ পোষ্টমেন এণ্ড অলছ' হেল্প এট দ্য পোষ্ট অফিচ ৱেন
went to his boss laughing heartily and showed him the letter to God. আৰু তাৰে এজন মানে কৰ্মচাৰী আছিলে পোষ্টমেন যিগৰাকীয়ে মানে সেই চিঠি বা বস্তুবিলাক দি ফুৰা দায়িত্বত আছিলে সো তেখেতে মানে সেই চিঠিখন যেতিয়া পালে যেতিয়া তাৰ ওপৰত দেখিলে যে টু গড বুলি বলা ভগৱানলৈ বুলি সো আহিবলৈ মানে বহুত হাঁহিলে আৰু সেই চিঠিখন মানে বস কৰা তেখেতৰ বস যিজন মানে আছিলে তেখেতক দেখুৱালে মানে যে চাওক এখন মানে ভগৱানলৈ চিঠি লিখিছে বুলি হাঁহিছে মানে never in his career as a postman had he known that address আৰু ইমান বছৰ তেখেতৰ মানে কৰ্ম জীৱনত পোষ্টমেন জনে কি কৰিলে যে তেনেকুৱা ধৰণৰ কোনো চিঠি ভগৱানলৈ বুলি দেখাই নাছিলে the post দেখা নাছিল আৰু নাজানিছিলে ভগৱানৰ এড্ৰেছ কোনে জানে the postmaster a fat amiable fellow also broke out laughing but almost immediately he turned serious and tapping the letter on his desk commented what fate I wish I had the fate of the man who wrote this letter starting up a correspondence with God সো তাৰ পিছত কৈছে যে হাঁহিছে আৰু তেখেত যিজন পোষ্টমেন আছিলে তেখেত বহুত মানে ফ্ৰেন্ডলি স্বভাৱৰ আছিলে আৰু মানে বহুত মানুহৰ লগত মিল যাব পাৰে সোনকালে বহুত আন্তৰিকতা আছিলে মানুহৰ প্ৰতি সো হাঁহিলে যদিও পিছত মানে খুব পিছ মুহূৰ্ততে মানে সিৰিয়াস হৈ গ'ল মানে ভাবিব ধৰিলে যে যেতিয়া পঢ়িলে যে এটো এটা মানে হয়তো তেখেতৰ কাৰণে মানে হাঁহি উঠা কথা কিন্তু সেই লেন্সৰ কাৰণেটো হাঁহি উঠা কথা নহয় ন কাৰণ কি তাৰ গোটেই বছৰটোৰ কাৰণে শস্যখিনি নষ্ট হৈ গ'ল ইমানখিনি কষ্ট কৰি কৰাৰ পিছত সো তাৰ পিছতো যে ভগৱানৰ ওপৰত বিশ্বাস ৰাখিছে সেইকাৰণে কৈছে যে এটো মানে বা কি বিশ্বাস মানে মইও মানে ইচ্ছা কৰো মোৰো যাতে মানে ইমানখিনি মানে বিশ্বাস মানে ভগৱানৰ প্ৰতি থাকিলে হেতেন আন্তৰিকতা মানে ভগৱানৰ প্ৰতি ক'বলৈ গ'লে মানে মোৰ যদি মানে এনেকুৱা মানে হেৰি থাকিলে হেতেন যোগাযোগ থাকিলে হেতেন মই যদি ইমানখিনি মানে বিশ্বাস ৰাখিলে হেতেন সেই মানুহজনৰ নিচিনা যিজনে মানে ভগৱানলৈ চিঠি লিখিছিলে So, in order not to shake the writer's faith in God, the postmaster came up with an idea. So, ভগৱানৰ ওপৰত যাতে সেই বিশ্বাসখিনি ভাঙি নাযায় ইমানখিনি বিশ্বাসত যে ভগৱানলৈ চিঠি লিখিছে so সেইখিনি বিশ্বাস যাতে ভাঙি নাযায় সেইকাৰণে পোষ্টমাষ্টাৰজনে এটা মানে আইডিয়া লৈ আহিলে answer the letter so hey চিঠিখনৰ মানে উত্তৰ দিব but when he opened it was evident that to answer it he needed something more than goodwill ink and paper so তাৰ পিছত কি যেতিয়া চিঠিখন পঢ়ি চাই ভাবিলে যে সেই চিঠিখনৰ উত্তৰ দিব লগা হলে পেপাৰ পেন বা এটা ভাল সদ্ভাৱনাত কৈ ওপৰত কিবা এটা অলপ বেছি লাগে কাৰণ তেখেতেটো 100 পেজেছ বিচাৰিছিলে সো উত্তৰ দিলেটো নহব 100 পেজেছও লাগিব সো হেতু কাৰণে but he stuck to his resolution he asked for money from his employees so he এটা মানে উপায় মানে বিচাৰি উলিয়ালে যে যিবিলাক মানে পোষ্ট অফিচৰ যিবিলাক কৰ্মচাৰী আছিলে সিহঁতৰ পৰা মানে পইচা বিচাৰিব he himself gave part of his salary আৰু হিউ নিজৰ যি দৰমহা আছিল তাৰ পৰা মানে অলপ দিছিলে and several friends of his were obliged to give something for an act of charity so যাতে মানে এটা ভাল কামৰ কাৰণে মানে সিহঁতে কি কৰিছিলে গোটেই মানে তাৰ বন্ধু বিলাকো মিলি মানে সবে মানে দান কৰিছিলে হেতু কাৰণে obviously এটা ভাল কাম কাৰণ এটা খেতিয়কৰ এটা পৰিয়াল যেটো বছৰটোলৈ ভুকত থাকিব বা তেলগৰ শস্য নষ্ট হল হেতু কাৰণে ইমানখিনি বিচাৰ ৰাখি ভগৱানলৈ চিঠি লিখিছে সো এটা ভাল কাম হওক বুলি সকলোৱে মানে দান কৰিলে it was impossible for him to gather together the 100 pesos কিন্তু যদিও বা মানে তেওঁলোকে দিছে তেওঁলোকৰ দৰমহাৰ পৰা সকলোৱে যদিও বা দিছে কিন্তু তথাপিও মানে 100 pesos মানে গটুৱাটো মানে হেতু কাৰণে এটা মানে অসাধাৰণ কথা হৈ গৈছিল so he was able to send the farmer only a little more than half so only মানে কি কৰিছিলে তাৰ মানে অলপ আধাহে মানে এই লেন্সলৈ মানে পঠাবৰ কাৰণে সক্ষম হৈছিল he put the money in an envelope addressed to Lencho and with it a letter containing only a single word as a signature so কিয়নে কি কৰিলে সেই যিখিনি পইচা তেওঁলোকে গুটাই লেন্সৰ এড্ৰেছত চিঠিখন লিখিলে আৰু এনভেলপত সেই পইচাখিনিও ভৰাই দিলে মানে 100 পেজেছও ভৰাই দিলে দিবলা মানে এটা চাইন মাৰিলে যেহেতু কি বুলি কয় লেন্সই যেতিয়া ভগৱানলৈ চিঠি লিখিছিলে তেতিয়া লেন্সই নিজৰ নাম এড্ৰেছ আৰু সিগনেচাৰ সো এতিয়া যেহেতু ভগৱানৰ পৰা যোৱা দেখাব লাগিব সো হেতু কাৰণে ভগৱানৰ সিগনেচাৰটো গড বুলি মাৰি দিছিলে মানে সহি মাৰি দিছিলে the following Sunday Lencho came a bit earlier than usual
usual to ask if there was a letter for him. So পিছৰ দেওবাৰ এটা লেঞ্চো মানে আনদিনাতকৈ সোনকালে আহিছিলে এইটো সুধিবৰ কাৰণে যে কিবা তেওঁলোৰ যদি কোনোবা চিঠি তিথি আছে বা কিবা চিঠি তিথি আছে সুধিবৰ কাৰণে. It was the postman himself who handed the letter to him while the postmaster experiencing the contentment of a man who has. So মানে যেতিয়া বিচাৰি আহিলে পোষ্টমাষ্টাৰজনে কি কৰিলে তেখেতক সেই চিঠিখন তেখেত লেঞ্চৰ হাতত দিলে মানে আৰু পোষ্টমাষ্টাৰজনৰ মুখত মানে এটা সন্তুষ্টি আছিলে মানে আমি যে মানে এটা ভাল কাম কৰিছো ন এজন খেতিয়কৰ নষ্ট হৈ যোৱা শস্যখিনি বিনিময় তেখেতে আমি এটা মানে কিবা এটা দিব পাৰিছো যদিও বা লেঞ্চে সেই কথাটো গম নাপায় যে তেখেতক সেই 100 পেছছৰ যি মানে যিখিনি পইচা উঠিছে বা আহিছে সেইখিনি ভগৱানে দিয়া নাছিল সেই পোষ্ট অফিচৰ কৰ্মচাৰীবিলাকে দিছিলে আৰু পোষ্টমাষ্টাৰে দিছিলে আৰু সেই আইডিয়াটো পোষ্টমাষ্টাৰৰ আছিলে সো সেইটো কথা গম পোৱা নাছিল কিন্তু পোষ্টমাষ্টাৰজনেতো গম পাইছিল সো সেই তেখেতৰ মুখত এটা সন্তুষ্টি আছিলে Lencho showed not the slightest surprise on seeing the money. কিন্তু লেঞ্চৰ মুখত কিন্তু হেতু মানে একো সাৰপ্ৰাইজ নাছিলে হি মানে ভাবিছে মই গডলে যেহেতু চিঠিখন লিখিছো সো গডে সাগে মোক এই চিঠিখন পঠিয়াই দিছে সো হেতু কাৰণে মানে লেঞ্চৰ মানে এনেকুৱা মানে অৰ্ডিনাৰি কোনো মানে সাৰপ্ৰাইজ নাছিল মুখত মানে যে হসাগে মোক ভগৱানে ৰিপ্লাই দিলে such was his confidence আৰু হেতু তেখেতৰ মানে একদম পুৰা মানে বিশ্বাস আছিল আৰু নিজৰ প্ৰতি but he became angry when he counted the money যেহেতু পোষ্ট অফিচৰ কৰ্মচাৰীবিলাকে পইচা গটাইছিলে কিন্তু তেওঁলোকে 100 পেছেছটো গুটাব পৰা নাছিলে সো হেতু কাৰণে যিখিনি গুটাইছিলে সেইখিনি দিলে কিন্তু সেইখিনি যেতিয়া মানে লেঞ্চে কাউন্ট কৰিলে তাৰ মানে খং উঠি গল মানে কেনেকৈ মানে এনেকুৱা এটা ভুল কৰিব পাৰে nor could he have denied Lencho what he had requested আৰু ভগৱানেটো কেতিয়াও ভুল কৰিব নোৱাৰে ভগৱানে মানে কি কেনেকৈ মানে এটো মানা কৰিব পাৰে যেটো ৰিকুৱেষ্ট লেঞ্চে কৰিছে যেটো লেঞ্চৰ ইমান বিশ্বাস আছিল ভগৱানৰ ওপৰত Immediately Lencho went up to the window to ask for paper and ink আৰু হঠাৎ মানে সেই পইচাখিনি হিচাপ কৰি যেতিয়া খং উঠি যেতিয়া হেতু ভাবিলে যে ভগৱানে এনেকৈ কেনেকৈ ভুল কৰিব পাৰে সো গোল মানে লেঞ্চে তৎক্ষণাত সেই কি ওচৰলৈ গৈ মানে এখন পেপাৰ আৰু মানে এটা চিয়াহী বিচাৰিলে on the public writing table he started to write আৰু সেইখিনি সময়ত যিখন মানে তাতে থকা মানে টেবুল আছিল পাব্লিকে ইউজ কৰিছিলে সো সেইখন মানে কি কল লেঞ্চে গোল আৰু তাত মানে লিখিবলৈ ষ্টাৰ্ট কৰিলে with a mass wrinkling of his brow caused by the effort he had to make to express his ideas so মানে salary বিলাক লৰাই আমি যেনেকৈ মানে এক্সপ্ৰেছন দিও খং উঠা বা যিকোনো আমাৰ ধৰণৰ ফিলিংস বিলাকৰ ওপৰত সো সেইখিনি সময়ত লেঞ্চৰ যেটো অলপ খং উঠি আছিল সো তেনেকুৱা ধৰণৰ এটা এক্সপ্ৰেছন দি মানে লিখি আছিল নিজৰ মানে সেই মানে কি লিখি আছে সেই এক্সপ্ৰেছনটো মানে তেখেতৰ মানে ফেছত আহি গৈছিল ফেসটো দেখা পোৱা গৈছিল মুখমণ্ডলত When he finished, he went to the window to buy a stamp, which he licked and then affixed to the envelope with a blow of his fist. So, তাৰপিছত গ'ল এটা ষ্টাম্প কিনি আনিলে ষ্টাম্প কিনি আনি জিভাৰে হেই কৰি সেলেকি বলা মানে হেইটো ষ্টাম্পটো তোমালোকে যদি মানে মই একানে কৈছো তোমালোকে যদি পোষ্ট অফিস যোৱা তোমালোকে এবিলাক গম পাবা মানে কেনে ধৰণে পোষ্ট কৰে কেনে ধৰণে লেটাৰত মানে ষ্টাম্প লগায় সো হেই লগাই বলা মানে কি কৰিলে এনভেলপটো এনেকে লগাই দিলে the moment the letter fell into the mail box the postmaster went to open it so পোষ্টমাষ্টাৰ জনেটো গম পায় যে ভগৱানেটো কোনো ৰিপ্লাই ভগৱানলৈ চিঠি লিখিছে ভগৱানেটো ৰিপ্লাই দিয়া নাই তেওঁলোকে লিখিছে সো আকৌ যেতিয়া লিখিছে লেঞ্চে এবাৰনো কি লিখিছে সো আউট অফ কিউৰিয়সিটি পোষ্টমাষ্টাৰজন গল ফুলিবৰ কাৰণে ইট সেড ইয়াত লিখা কি বুলি লিখিছিলে লেঞ্চে God of the money that I asked for only 70 pesos reached me সো ভগৱানক কৈছে যে ভগৱান মই তোমাক যিমানখিনি পইচা বিচাৰিছিলো তাৰ পৰা only 70 pesos হে মই পাইছিলো Send me the rest আৰু বাকি যিখিনি আছে তুমি মোক দিয়া since I need it very much যেহেতু মোক এটো বহুত বেছি প্ৰয়োজন আছিল but don't send it to me through the mail because the post office employees are a bunch of crooks Lencho so Lencho কি কৰিছে যে কৈছে যে তুমি এটো মোক কৈছে তুমি তো মোক 100 pesos দিয়া কথা আছিল কিন্তু তুমি মই 70 pesos হে পাইছো গতিকে তুমি বাকিখিনিও পঠিওৱা কিন্তু হেতু পোষ্ট অফিচৰ দ্বাৰা নপঠিয়াবা কাৰণ পোষ্ট অফিচৰ যিবিলাক মানে কৰ্মচাৰী আছিল সেইবিলাক মানে এটা ঠক প্ৰবঞ্চকৰ মানে গুড আছিল সুৰৰ মানে গুড আছিল তেনেকৈ বুলি কৈছে আৰু লাষ্টত লেঞ্চৰ নামটো লিখি দিছে কাৰণ লেঞ্চে যেটো লিখিছে সেইকাৰণে লেঞ্চৰ নামটো চিঠিখনত লিখিছে যে তুমি পইচাখিনি নপঠিয়াবা বাকি যিখিনি পইচা আছে সেইখিনি পোষ্ট অফিচৰ দ্বাৰা দি থ্ৰু দি নপঠিয়াবা হে বুলি বলা কৈছে
সো সেইটোৱে আছিলে ষ্টৰিটো যদি মানে ষ্টৰিটো ভাল পালা মোৰ বুজোৱা ভাল হৈছে তেনেহ'লে এটা কমেণ্ট কৰি দিবা আৰু তোমাৰ ফ্ৰেণ্ডছবিলাকৰ লগতো শ্বেয়াৰ কৰি দিবা আৰু যদি তোমালোকক টিউশ্যনৰ প্ৰয়োজন আছে তেতিয়াহ'লে মোৰ নাম্বাৰটোত কণ্টেক্ট কৰিবা ধন্যবাদ